বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোত আকৌ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ ওপৰত আধাৰিত পঞ্চাশটা নতুন প্ৰশ্ন উত্তৰ আমি আপোনালোকৰ বাবে লৈ আহিছো আশা কৰিছো আপোনালোকে এই পাৰ্টটোৰ পৰাও উপকৃত হ'ব আৰু যদিহে আপোনালোকে এতিয়াও এখেতৰ ওপৰত বনোৱা পাৰ্ট ওৱান ভিডিঅ'টো চোৱা নাই তেন্তে আপোনালোকে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈও সেই ভিডিঅ'টো চাব পাৰিব তাতো আমি পঞ্চাশটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ সন্নিৱিষ্ট কৰিছো আৰু সেই ভিডিঅ'টোৰ লিংকটো আমি এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দি থৈ দিছো আপোনালোকে গৈ চাব পাৰে বন্ধু বান্ধৱীসকল তেন্তে এতিয়া আহকচোন আজিৰ প্ৰশ্ন উত্তৰকেইটা আমি চাই লওঁ প্ৰথমতে চাব জয়মতীৰ চৰিত্ৰত কোনে অভিনয় কৰিছিল ইয়াৰ উত্তৰ হ'ব আইদেউ সন্দিকৈয়ে তাৰ পিছৰ প্ৰশ্নটো চাব জয়মতীখনত নট সূৰ্য ফোনী শৰ্মাই কাৰ চৰিত্ৰত অভিনয় কৰিছিল ইয়াৰ উত্তৰ হ'ব গাঠী হাজৰিকাৰ চৰিত্ৰত তেওঁ অভিনয় কৰিছিল বন্ধু বান্ধৱীসকল এই কথা আপোনালোকে মনত ৰাখিব তাৰপাছত আজিৰ তিনি নম্বৰ কুৱেশ্যনটো আপোনালোকে চাব জ্যোতিপ্ৰসাদৰ সমগ্ৰ ৰচনাাৱলী কেইটা ভাগত ভাগ কৰা হৈছে ইয়াৰ উত্তৰ হ'ব আঠটা ভাগত ভাগ কৰা হৈছে প্ৰথমটো হ'ল নাটক দ্বিতীয়তে গল্প আৰু উপন্যাস তৃতীয়তে বিবিধ প্ৰবন্ধ চতুৰ্থতে গীত পঞ্চমত কবিতা ষষ্ঠত শিশু সাহিত্য সপ্তমত জীৱনী গ্ৰন্থ আৰু অষ্টমত বিবিধ অসম আৰু আংশিকভাৱে ৰচনা কৰা ৰচনা বুলি তাৰপাছত আজিৰ চাৰি নম্বৰ কুৱেশ্যনটো চাব সোণিত কুঁৱৰী নাটখন কোন শ্ৰেণীৰ নাটক ইয়াৰ উত্তৰ হ'ব এইখন পৌৰাণিক শ্ৰেণীৰ নাটক তাৰপাছত পাঁচ নম্বৰটো চাব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কীৰ্তন গুণমালা আৰু প্ৰতিমা প্ৰথমতে কোনে ছপা হলত চপাই অসমীয়া সমাজক পঢ়িবলৈ সুবিধা কৰি দিছিল ইয়াৰ উত্তৰ হ'ব হৰিবিলাস আগৰৱালাই আৰু বন্ধু বান্ধৱীসকল এই হৰিবিলাস আগৰৱালা জ্যোতিপ্ৰসাদ আগৰলাৰ কি হয় সেয়া আপোনালোকে নিশ্চয় জানে তাৰ পাছত এই ছয় নম্বৰ কুৱেশ্যনটো চাব গছে গছে পাতি দিলে ফুলৰে শৰাই এই গীতটো তেওঁৰ কোনখন নাটকত সন্নিৱিষ্ট কৰিছে ইয়াৰ উত্তৰ হ'ব সুনীত কুঁৱৰী নাটখনত এই গীতটো তেওঁ সন্নিৱিষ্ট কৰিছে তাৰ পাছত এই সাত নম্বৰ কুৱেশ্যনটো চাব তেখেতৰ অন্যতম শ্ৰেষ্ঠ নাটক কাৰেঙৰ লিগিৰিখন কোন শ্ৰেণীৰ নাটক বা কি ধৰ্মী নাটক বন্ধু বান্ধৱীসকল এইখন এখন কাল্পনিক নাটক বা সমস্যামূলক ৰোমাণ্টিক ধৰ্মী নাটক বুলিও আপোনালোকে ক'ব পাৰে তাৰপাছত আঠ নম্বৰটো চাব এখেতৰ ৰূপালীন নাটকখন কি ধৰ্মী বা কোন শ্ৰেণীৰ নাটক ইয়াৰ উত্তৰ হ'ব ৰোমাণ্টিক ধৰ্মী এখন কাল্পনিক নাটক তাৰপাছত এই ন নম্বৰ কুৱেশ্যনটো চাব জ্যোতিপ্ৰসাদৰ একমাত্ৰ উপন্যাসখনৰ নাম কি ইয়াৰ উত্তৰ হ'ব আমাৰ গাঁও তাৰপাছত এই দহ নম্বৰ কুৱেশ্যনটো চাব এই উপন্যাসখন তেওঁ কেতিয়া ৰচনা কৰিছিল ইয়াৰ উত্তৰ হ'ব ঊনৈছশ পঞ্চাছ চনত তাৰপাছত এই এঘাৰ নম্বৰ কুৱেশ্যনটো চাব জ্যোতিপ্ৰসাদৰ একমাত্ৰ জীৱনী গ্ৰন্থখনৰ নাম কি ইয়াৰ উত্তৰ হ'ব চন্দ্ৰ কুমাৰ আগৰৱালা তাৰ পাছত চাব শিশুৰ বাবে লিখা ভূত পোৱালী কুম্পুৰ সপোন অকণমানি ল'ৰা অকণমানি ছোৱালী অকণিৰ সপোন নামৰ এই কবিতাকেইটাৰ কবি কণ ইয়াৰ উত্তৰ হ'ব জ্যোতিপ্ৰসাদ আগৰৱালা তাৰপাছত এই তেৰ নম্বৰ কুৱেশ্যনটো চাব জ্যোতিপ্ৰসাদৰ লোভিতা নামৰ নাটকখন কি ধৰ্মী নাটক ইয়াৰ উত্তৰ হ'ব বিপ্লৱ ধৰ্মী বা বাস্তৱধৰ্মী নাটক তাৰপাছত চৈধ্য নম্বৰ কুৱেশ্যনটো চাব এই নাটকৰ ঘটনা কিহৰ ওপৰত প্ৰতিষ্ঠিত ইয়াৰ উত্তৰ হ'ব বিয়াল্লিছৰ বিপ্লৱ আৰু দ্বিতীয় মহাসমৰৰ সময়ত হোৱা সঁচা ঘটনাৰ ওপৰত এই নাটকখন আধাৰিত বা প্ৰতিষ্ঠিত এই কথা আপোনালোকে মনত ৰাখিব নেক্সট পোন্ধৰ নম্বৰ কুৱেশ্যনটো চাব জ্যোতিপ্ৰসাদৰ খোণিকৰ নামৰ নাটখন কেনেধৰণৰ নাটক ইয়াৰ উত্তৰ হ'ব এখন প্ৰকৃত শিল্পীমন আৰু কলাগত প্ৰাণৰ এক জীৱন্ত চৰিত্ৰ দাঙি ধৰা সামাজিক নাটক নেক্সট চাব জ্যোতিপ্ৰসাদ আগৰৱালাৰ শোণিকৰ নাটখন কেতিয়া আৰম্ভণি আৰু কেতিয়া সামৰণি হয় অৰ্থাৎ ৰচনাকালৰ কথা কোৱা হৈছে কেতিয়া ৰচনা কৰিবলৈ তেখেতে আৰম্ভ কৰিছিল আৰু কেতিয়া সমাপ্ত কৰিছিল ইয়াৰ উত্তৰ হ'ব ঊনৈছশ আঠাইছ চনত তেওঁ আৰম্ভ কৰি ঊনৈছশ চল্লিছ চনতহে সমাপ্ত কৰে তাৰপাছত এই সোতৰ নম্বৰ কুৱেশ্যনটো চাব নিমাতী কইনা নামৰ নাটকখন কি ধৰ্মী নাট ইয়াৰ উত্তৰ হ'ব লিৰিক ধৰ্মী কাব্য নাট বা কাব্যধৰ্মী নাটক বুলিও আপোনালোকে ডাইৰেক্ট ক'ব পাৰে তাৰপাছত এই ওঠৰ নম্বৰ কুৱেশ্যনটো চাব জ্যোতিপ্ৰসাদৰ শিশু নাটিকাখনৰ নাম কি ইয়াৰ উত্তৰ হ'ব নিমাতী কইনা বন্ধু বান্ধৱীসকল নিমাতী কইনাখনক তেখেতে নিজেই শিশু নাটিকা বুলি কৈছে কিন্তু বিভিন্ন সমালোচকে এইখন শিশু নাটিকা নহয় বুলিও কৈছে কিন্তু সোণ পখিলি নামৰ নাটকখন এইখন শিশু নাটিকাৰ ভিতৰত পৰে এই কথা আপোনালোকে মনত ৰাখিব তাৰপাছত এই ঊনৈছ নম্বৰ কুৱেশ্যনটো চাব নিমাতী কইনা নামৰ নাটখনৰ অন্য এটা নাম কি ইয়াৰ উত্তৰ হ'ব ৰূপ কোঁৱৰ বিশ নম্বৰ কুৱেশ্যনটো চাব তেওঁৰ সোণ পখিলি কাব্য নাটিকা শুনি কি ধৰ্মী ৰচনা বা কি ধৰ্মৰ নাটক ইয়াৰ উত্তৰ হ'ব এইখন ৰূপকধৰ্মী নাটক নেক্সট এই টুৱেণ্টি ওৱান নম্বৰ কুৱেশ্যনটো চাব এই নাটখন জ্যোতিপ্ৰসাদে সম্পূৰ্ণ কৰিব পাৰিছিল নে ইয়াৰ উত্তৰ হ'ব নাই এইখন আধৰুৱা অৱস্থাতে থাকি গ'ল নেক্সট এই বাইছ নম্বৰ কুৱেশ্যনটো চাব কোনে নাটখনিৰ বাকী অংশ লিখি সম্পূৰ্ণ কৰিছিল ইয়াৰ উত্তৰ হ'ব অতুল চন্দ্ৰ হাজৰিকাই তাৰ পাছত চাব জ্যোতিপ্ৰসাদ আগৰৱালাই মুঠতে কেইখন নাট ৰচনা কৰিছিল ইয়াৰ উত্তৰ হ'ব নখন তাৰ পাছত চাব তেওঁৰ দ্বাৰা ৰচিত নাটসমূহৰ নাম কি কি ইয়াৰ উত্তৰ হ'ব সোণিত কুঁৱৰী কাৰেঙৰ লিগিৰি ৰূপালিম নিমাতী কইনা লোভিতা শোণিকৰ সোণ পখিলি কনকলতা আৰু সুন্দৰ কোঁৱৰ ইয়াৰে সোণপশিলি কনকলতা আৰু সুন্দৰ কুঁৱৰখন অসম অৱস্থাত পোৱা গৈছে তাৰ পাছত চাব জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ দ্বাৰা ৰচিত গল্পসমূহৰ নাম কি কি ইয়াৰ উত্তৰ হ'ব ৰূপহী বগীতৰা সোন্তৰা সোণীৰ অভিমান যুঁজাৰু সতীৰ সোঁৱৰণী সন্ধ্যা প্ৰত্নতাত্ত্বিকৰ কলাঘুমতি আৰু নীলা চৰাই তাৰ পাছত এই ছাব্বিছ নম্বৰ কুৱেশ্যনটো চাব এখেতৰ দ্বাৰা ৰচিত মুঠ গল্পৰ সংখ্যা কিমান ইয়াৰ উত্তৰ হ'ব নটা সাতাইছ নম্বৰত চাব এখেতৰ দ্বাৰা ৰচিত শিশু কবিতাসমূহৰ নাম কি কি ইয়াৰ উত্তৰ হ'ব কুম্পুৰ সপোন ভূত পোৱালী অকণমানি ল'ৰা অকণমান ল'ৰা অকণমানি ছোৱালী অকণিৰ সপোন ফুলকুঁৱৰী অকণমানিৰ প্ৰাৰ্থনা মাক আৰু সোণ আৰু মনসা বন্ধু বান্ধৱীসকল এই কবিতাৰ নাম বা গল্পৰ নাম বা নাটকৰ নাম মই এইকাৰণে কৈছোঁ যাতে এইবিলাকৰ নাম দি আপোনালোকক কিবা কুৱেশ্যন কৰিলে তাৰ শুদ্ধ উত্তৰটো আপোনালোকে সোনকালে দিব পাৰে নেক্সট চাব লুইটৰ পাৰৰ অগ্নিশোৰ নামৰ কবিতা পুথিখনৰ ৰচক কণ ইয়াৰ উত্তৰ হ'ব জ্যোতিপ্ৰসাদ আগৰৱালা তাৰ পাছত চাব জ্যোতিৰ্ধাৰা আৰু জ্যোতি ৰামায়ণ নামৰ গ্ৰন্থ দুখনৰ ৰচক কণ ইয়াৰ উত্তৰ হ'ব ৰূপ কোৱাৰ জ্যোতিপ্ৰসাদ আগৰৱালা তাৰপাছত ত্ৰিছ নম্বৰত চাব ঘোঁৰা ডাঙৰীয়া নামৰ শিশুসকলক নীতি শিক্ষা দিব বিচৰা কিতাপখনৰ ৰচক কোন ইয়াৰ উত্তৰ হ'ব ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা তাৰপাছত একত্ৰিছ নম্বৰ কুৱেশ্যনটো চাব জ্যোতিপ্ৰসাদ আগৰৱালাক জ্যোতি নামটো কোনে নামকৰণ কৰে ইয়াৰ উত্তৰ হ'ব হৰিবিলাস আগৰৱালাই বয়ত্ৰিছ নম্বৰত চাব জ্যোতিপ্ৰসাদ আগৰৱালাই কাৰ সাহাৰ্যত ক'ত ফিল্ম প্ৰযোজনা আৰু পৰিচালনা সম্পৰ্কে প্ৰশিক্ষণ লয় ইয়াৰ উত্তৰ হ'ব হিমাংশু ৰায়ৰ সাহায্যত জাৰ্মানীত তেওঁ এই প্ৰশিক্ষণ লয় জাৰ্মানীৰ বাৰ্লিনত তেওঁ এই প্ৰশিক্ষণ লৈছিল এই কথা আপোনালোকে মনত ৰাখিব তাৰ পাছত চাব তেত্ৰিশ নম্বৰত জ্যোতিপ্ৰসাদে তাত কিমান দিনৰ প্ৰশিক্ষণ লৈছিল ইয়াৰ উত্তৰ হ'ব সাত মাহৰ বাবে তেওঁ প্ৰশিক্ষণ লৈছিল থাৰ্টি ফ'ৰ নম্বৰত চাব জ্যোতিপ্ৰসাদ আগৰৱালাৰ ৰচনা হিন্দীলৈ অনুবাদ কৰা এজন লেখকৰ নাম কি ইয়াৰ উত্তৰ হ'ব দেৱী প্ৰসাদ বাগ্ৰ দিয়া নেক্সট থাৰ্টি ফাইভ নম্বৰত চাব জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনৰ আধাৰত ৰচিত দুখন উপন্যাসৰ নাম কি কি ইয়াৰ উত্তৰ হ'ব ছৈয়দ আব্দুল মালিকৰ ৰূপতীৰ্থৰ যাত্ৰী আৰু চন্দ্ৰপ্ৰসাদ শইকীয়াৰ তৰে মোৰে আলোকৰে যাত্ৰা তাৰ পাছত চাব মহাত্মা গান্ধীৰ জীৱন সোঁৱৰণী শিল্পীৰ পৃথিৱী নালিয়া পুলৰ বিপদ সংকেত আৰু নতুন দিনৰ কৃষ্টি নামৰ প্ৰবন্ধ চাৰিটাৰ লেখক কোন ইয়াৰ উত্তৰ হব ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা নেক্সট থাৰ্টি চেভেন চাব জ্যোতিপ্ৰসাদ আগৰৱালাৰ বগীতৰা আৰু সতীৰ সোঁৱৰণী নামৰ গল্প দুটাত কিহৰ চাহ পৰা দেখা যায় ইয়াৰ উত্তৰ হ'ব বিদেশী গল্পৰ চাহ পৰা দেখা যায় থাৰ্টি এইট নম্বৰত চাব জ্যোতিপ্ৰসাদে কৃষ্ণক কিহৰ প্ৰতীক বুলি ভাবিছিল ইয়াৰ উত্তৰ হব সংস্কৃতিৰ প্ৰতীক বুলি তেওঁ ভাবিছিল নেক্সট জ্যোতিপ্ৰসাদে কৃষ্ণ সংস্কৃতিৰ কাৰ্যকৰী ৰূপদক্ষ শিল্পী হিচাপে তাক অভিহিত কৰিছিল বা ৰূপদক্ষ শিল্পী বুলি তেওঁ তাক কৈছিল ইয়াৰ উত্তৰ হ'ব মহাপুৰুষ শংকৰদেৱক নেক্সট চাব জ্যোতিপ্ৰসাদ আগৰৱালাৰ মতে প্ৰকৃত শিল্পী হ'বলৈ হ'লে কি দুটা গুণৰ প্ৰয়োজন ইয়াৰ উত্তৰ হ'ব এটা মুক্ত মন আৰু মুক্ত পৰিৱেশৰ দৰকাৰ নেক্সট ফৰ্টি ওৱান নম্বৰত চাব জয়মতী চিনেমাখনৰ মূল ভেটি কি আছিল অৰ্থাৎ জয়মতী চিনেমাখনৰ মূল ক'ৰ পৰা লোৱা হৈছিল ইয়াৰ উত্তৰ হ'ব লক্ষ্মীনাথ বেজবৰুৱাৰ জয়মতী কুঁৱৰী নামৰ নাটখনৰ পৰা কিন্তু বন্ধু বান্ধৱীসকল আপোনালোকৰ সুবিধাৰ্থে মই জনাই থৈ দিওঁ যে যদিও জয়মতী কুঁৱৰী নামৰ নাটকখনৰ পৰা ইয়াৰ মূল লোৱা হৈছিল তথাপিও কিন্তু জ্যোতিপ্ৰসাদ আগৰৱালাই তাত বহুত সাল সলনি কৰিছিল তেওঁ ডালিমী চৰিত্ৰটোৰ বাহিৰে বাকী আটাইকেইটা চৰিত্ৰৰে বহু পৰিমাণে সাল সলনি কৰিছিল নেক্সট ফৰ্টি টু নম্বৰত চাব লুইতৰে পানী জাবি অ বৈ এই গীতটো কোনখন কথাছবিৰ আছিল ইয়াৰ উত্তৰ হ'ব জয়মতী নেক্সট হ'ব ইন্দ্ৰমালতী চিনেমাখনৰ অন্তৰ্দৃশ্যৰ শ্বুটিং তথা নিৰ্মাণৰ কিছু কাম কাজ বা দৃশ্য গ্ৰহণৰ কাম কত কৰা হৈছিল ইয়াৰ উত্তৰ হ'ব কলিকতাৰ নাৰিকেল ডাংগাৰ আৰৰা ষ্টুডিঅ'ত বন্ধু বান্ধৱীসকল তেওঁ যদিও চিত্ৰলেখা মভিডনৰ হৈ প্ৰযোজনা কৰিছিল কিন্তু ইয়াৰ নিৰ্মাণৰ কাম কাজখিনি ভেলাগুৰি চাহ বাগানৰ যি চিত্ৰবন ষ্টুডিঅ' আছিল তাত তেওঁ কৰা নাছিল তেওঁ কৰিছিল কলিকতাৰ নাৰিকেল ডাংগাৰ আৰোৰা ষ্টুডিঅ'ত এই কথা আপোনালোকে মনত ৰাখিব তাৰ পাছত এই ফৰ্টি ফ'ৰ নাম্বাৰ কুৱেশ্যনটো চাব এই চিনেমাখন নিৰ্মাণ কৰোঁতে কিমান টকা খৰচ হৈছিল ইয়াৰ উত্তৰ হ'ব পোন্ধৰ হেজাৰ টকা আৰু আপোনালোকে জানে যে জয়মতীখন নিৰ্মাণ কৰোঁতে তেওঁৰ পঞ্চাছ হাজাৰ টকা খৰচ হৈছিল আৰু ইন্দ্ৰমালতীখনত তেওঁৰ খৰচ হৈছিল পোন্ধৰ হেজাৰ টকা তাৰপাছত এই ফৰ্টি ফাইভ নাম্বাৰ কুৱেশ্যনটো চাব এই ইন্দ্ৰমালতী চিনেমাখনত নেপথ্য গায়ক হিচাপে অসমৰ কোনজন মহান গায়কে কাম কৰিছিল ইয়াৰ উত্তৰ হ'ব ডক্টৰ ভূপেন হাজৰিকাই নেক্সট এই ফৰ্টি ছিক্স নম্বৰ কুৱেশ্যনটো চাব জয়মতী আৰু সোণিত কুঁৱৰী নাট দুখন কলিকতাৰ ক'ত ৰেকৰ্ড কৰা হৈছিল ইয়াৰ উত্তৰ হ'ব চেনোলা ৰেকৰ্ড কোম্পানীত বা ছেনোলা মিউজিকেল প্ৰডাক্ট কোম্পানীত এই ৰেকৰ্ডিঙৰ কাম কৰা হৈছিল নেক্সট ফৰ্টি চেভেন নম্বৰ কুৱেশ্যনটো চাব জ্যোতিপ্ৰসাদ আগৰৱালাই যেতিয়া অসহযোগ আন্দোলনত অংশগ্ৰহণ কৰিছিল তেতিয়া তেওঁৰ বয়স কিমান আছিল ইয়াৰ উত্তৰ হ'ব ওঠৰ বছৰ আছিল নেক্সট এই ফৰ্টি এইট নম্বৰ কুৱেশ্যনটো মন কৰিব শিশু কবিতা নামৰ শিশু সাহিত্য তথা গ্ৰন্থখনৰ ৰচক কোন আছিল ইয়াৰ উত্তৰ হ'ব ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা বন্ধু বান্ধৱীসকল এইখিনিতে মই আপোনালোকক কৈ থৈ দিওঁ শিশু কবিতা জ্যোতি ৰামায়ণ আৰু খুৰা ডাঙৰীয়া এই তিনিখন কিতাপে ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ শিশু সাহিত্যৰ ভিতৰত পৰে নেক্সট এই ফৰ্টি নাইন নম্বৰ কুৱেশ্যনটো আপোনালোকে চাব জ্যোতিপ্ৰসাদে ৰচনা কৰা কিমানটা গীত সংৰক্ষিত হৈছে বন্ধু বান্ধৱীসকল ইয়াৰ উত্তৰ হ'ব থ্ৰী হাণ্ড্ৰেড ছেভেন্টি চেভেন বন্ধু বান্ধৱীসকল জ্যোতিপ্ৰসাদ আগৰৱালাই যদিও ছয়শৰ পৰা সাতশৰ ভিতৰত গীত ৰচনা কৰিছে কিন্তু ইয়াৰ মাজৰে থ্ৰী হাণ্ড্ৰেড ছেভেনটি চেভেনটা গীত সংৰক্ষিত ৰূপত থকা বুলি বহুকেইখন কিতাপত পোৱা গৈছে আৰু দুই এখন কিতাপত পোৱা মতে জ্যোতিপ্ৰসাদ ৰচনাাৱলী নামৰ কিতাপখনত থ্ৰী হাণ্ড্ৰেড ফিফটি নাইনটা গীত সন্নিৱিষ্ট কৰা হৈছে বুলিও কোৱা হয় বন্ধু বান্ধৱীসকল এই আটাইকেইটা তথ্যই মই আপোনালোকক কৈ থৈ দিলোঁ আপোনালোকে মনত ৰাখিব নেক্সট এই ফিফটি নম্বৰ কুৱেশ্যনটো আপোনালোকে চাব জ্যোতিপ্ৰসাদৰ সংস্কৃতি চিন্তাৰ কেন্দ্ৰবিন্দু কি আছিল বন্ধু বান্ধৱীসকল বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আপোনালোকে মন দিব ইয়াৰ উত্তৰ হ'ব ৰূপান্তৰৰ আদৰ্শ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত আমি এই পঞ্চাশটা কুৱেশ্যনে সন্নিৱিষ্ট কৰিলো আমাৰ পাৰ্ট ওৱান আৰু পাৰ্ট টু এই দুয়োটা ভিডিঅ' লগ লগাই আমি এশটা কুৱেশ্যন আপোনালোকৰ বাবে আগবঢ়ালো আশা কৰিছো আপোনালোকে এই প্ৰশ্নসমূহৰ পৰা অলপ হলেও উপকৃত হৈছে যদিহে আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ এই ভিডিঅ'টোত লাইক কৰক কমেণ্ট কৰক আৰু আপোনাৰ বন্ধুবৰ্গলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰক ধন্যবাদ